नमस्कार अरुणोदय आँचनी 2.0 लै आपनालोक स्वागतम जाइछो नहय नहय माने प्रथमते मय आपनालोक स्वागतम जाइछो मोर चनेल तो लै आरो आपनालके साइजे पोलाजिक मिक्स युट्युब चनेल हय आज आपनालोकर लगत पुनरबा आकु अरुणोदय आँचनी खन उपरत कथा पातिम हय नतुन एना लिस्ट आही परिसे हे लिस्ट तो आपनाले केन्द्रे चेक करय पारबो मोबाइलते साबो पारबो आपनालके ई भिडियो जदि आमी देखाय दिम आपनालके जदि अप्लाई करिसिले अरुणोदय आँचनी 2.0 जदि आपनालकर नाम तो आहिसेने नाय हायके आपनालके गम गम पा माने मैं देखा दिन के चेक लिस्ट तो अरुणोदय आँचनी 2.0 जिस नतुनक एप्लाई करिसे जार जार नाम आहिसे पैसा लाभ पेमेंट लाभ कथा सरकार फल सो गम पा ना लिस्ट नाम ना फाइनल लिस्ट सो चेक लगे शेयर कर दिखाते सकुए निजर नाम तो आसे ना लिस्ट चाय लो पे भिडि गुटे देखा थी अपने लाइक कर लाइक भिडिओ बना उत्साह जो सो अपने मैं भिडिओ आगे अपने चेनेल प्रथम चेनेल सबसक्राइब कर बेल प्रेस अपने इनफर्मेशन भिडिओंक चेनेल जरिए पाई थी स्कीम इनफर्मेशन इडुकेशन सकोखे भिडिओ मनोजे पेमेंट क्या खेली मिली आगते जी पाए पेमेंट खेली मिली कि खेली मिली पेन्डिंग प्रसेसिंग चेक पे मैं देखा गुटेखी चाय लग मोबाइल ब्राउजार ओपेन कर लो मोबाइल ब्राउजार ओपेन कर सीम्पलि सार्च कर दी अरुणोदय डट इन आपने अरुणोदय डट इन सार्च कर दी सार्च कर दियारे अरुणोदय आँचनी देखा पासी सरकार भी धुनिया ऊल्ई गई है फाइनेंस डिपार्टमेंट गवर्नमेंट अफ आसाम धुनिया के ऊल्ई गई है पेजटे आपन गुस पेजटे आने की लगे मैं सीखी देखा दी इतना अरुणोदय आँचनी विषय लिखा आपल चाय लगभग और इतने आपलोलेंगे जो यूजार नेम मोबाइल आदि पार्स अपने ये जाने तेहला डायरेक्ट लग इन कर डायरेक्ट अपने निजर प्रफाइल तो गुस जा पे अरुणोदय आँचनी आपलोलेंगे जो नजाने मैंने प्रायभग मानु ये नजाने सो भिउ बेनिफिशियरी स्टेटास गई पे अपर जी नम्बर आज बेनिफिशियरी नम्बर तो बहुत अपने चाह पे मैं ये देखा बार आपलोलेंगे चाय थक तार पास इतना टोटल बेनिफिशियरी कि अंतर्भुक्त होते उल्लेख करते जो लिस्ट चेक विचार तैयारे इतने प्रथम अपशन तो अपने देखा पा से भिउ स्टेटास प्रथम अपशन तो क्लिक लगे अपने लिस्ट चेक तार पास लिस्ट तो चेक कर पास अपर नाम तो एगेन्स्ट आपन पेमेंट कि इतने की किसान पेमेंट पाने थी जो बुक मैंने पेन्डिंग ने प्रसेसिंग से आपलोलेंगे चाय लो पड़े इतना फार्ष्ट आपलोलेंगे भिउ स्टेटास आपलोलेंगे क्लिक कर दियक भिउ स्टेटास क्लिक कर दियारे एने ऊर डिस्ट्रिक्ट वाइज स्टेटास ऊल्ई गए डिस्ट्रिक्ट समूह शो कर देखा पाया आपलोलेंगे जी डिस्ट्रिक्ट है डिस्ट्रिक्ट ऊपर क्लिक कर दी अपना जी डिस्ट्रिक्ट है सो मैं इतने आपलोलोक मैं देखा इतने मैं इतने लखीमपुर क्लिक कर देखा दी मैं इन्हें देखा आपलोलोक चायक मैं लखीमपुर क्लिक कर पे अपने देखा दी आपलोलेंगे क्लिक कर दी अपना निजर डिस्ट्रिक्ट निजर डिस्ट्रिक्ट क्लिक कर दियारे अपर सम्मुख एने नाम आपलोलर डिस्ट्रिक वाइज देखा पैसे अपना डिस्ट्रिक्ट जिमान नाम आज अंतर्भुक्त हो गोटेखि इतने लखीमपुर डिस्ट्रिक्ट टोटल पेज अपना देखा पाई से 6295 इतने नेक्स्ट करके लिस्ट समूह चाय चाय गई थी पड़े इतने शोिंग 10 शो कर 10 बेनिफिशियर शो कर इतने ये अपना बेसिक लोब पे अपर निजर कथा कि शो कर विचार और तार पास जो अपने नाम तो विचारी ना इतना सार्च करो अपने निजर नाम तो
চাব পাৰিব ইয়াতে। তাৰপিছত ইয়াতে কিবা কমপ্লেইন দিব লগা থাকিলেও ইয়াতে আপোনালোকে ৰেজ দি কমপ্লেইনত গৈ পেলাই আপোনালোকে কমপ্লেইন দিব পাৰে। আৰু আপোনালোকে চাব বেনিফিচিয়াৰী নাম্বাৰ, এই বেনিফিচিয়াৰী নাম্বাৰটো আপোনালোকে মনত ৰাখিব লাগিব বা আপোনালোকে কপি কৰি ল'ব। দেখা পাইছে আপোনালোকে এই বেনিফিচিয়াৰী নাম্বাৰটো এই সংখ্যাকেইটা 179640 3, আপোনালোকে এই নম্বৰকেইটা কপি কৰি পেলাই তাত পেষ্ট কৰি দিব। আপোনালোকে তেতিয়া মই ক'ত পেষ্ট কৰিব লাগে দেখাম বাৰু। তাত পেষ্ট কৰি দিয়াৰ লগে লগে আপোনালোকৰ এতিয়ালৈকে কিমান পে'মেণ্ট আহিলে বা আপোনালোকৰ পে'মেণ্ট কিবা প্ৰচেছিং হৈ আছে নেকি এই গোটেইখিনি আপোনালোকে চাব পাৰে। আপোনালোকে এই নাম্বাৰকেইটা মনত ৰাখিব, নাম্বাৰকেইটা আপোনালোকে কপি কৰি ল'ব পাৰে। কপি কৰি লৈ আপোনালোকে ইয়াতে বেগত গুচি আহিব, মানে আপোনাৰ নামটো ইয়াতে চাৰ্চ কৰিব। নামটো ওলোৱা আপোনাৰ নামটো যেতিয়া ওলাই যাব সেই নামটোৰ এগেইনষ্টত যিটো নাম্বাৰ আছে সেই নাম্বাৰটোহে কিন্তু আপোনালোকে কপি কৰিব। এই গোটেইখিনি নাম্বাৰ একেই নহয়, আপোনালোকে চাওক গোটেইখিনি নাম্বাৰ বেলেগ বেলেগ। আপোনালোকে দেখা পাইছে আপোনাৰ নিজৰ নাম্বাৰটো কপি কৰি ল'ব। কপি কৰি লৈ আপোনালোকে গ'টো বেগত গুচি যাব। গ'টো বেগ কৰি দিয়াৰ লগে লগে আপোনালোকে আকৌ যাব গ'টো হোম কৰাৰ লগে লগে আকৌ আপোনালোকে হোম পেজটোলৈ গুচি আহিলে। দেখা পাইছে হোম পেজটোলৈ অহাৰ লগে লগে আপোনালোকে ভিউ বেনিফিচিয়াৰী ষ্টেটাছ, আপোনালোকে ভিউ বেনিফিচিয়াৰী ষ্টেটাছত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে দেখা পাইছে আপোনালোকে বেনিফিচিয়াৰী ষ্টেটাছত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত আপোনালোকে নিজৰ ডিষ্ট্ৰিক্টখন আকৌ চুজ কৰি ল'ব। নিজৰ ডিষ্ট্ৰিক্টখন আপোনালোকে চুজ কৰি ল'লে, চুজ কৰাৰ পিছত ইয়াতে আপোনালোকে আপোনালোকৰ যিকেইটা আপোনালোকৰ সংখ্যা কপি কৰিব কৈছিলোঁ তাত আপোনালোকক মই দেখাইছিলোঁ যে সেই সংখ্যাকেইটা কপি কৰি ল'বলৈ সেই কপি কৰা সংখ্যাকেইটা ইয়াত পেষ্ট কৰি দিব। মই কৈছিলোঁ আপোনালোকক ইয়াত পেষ্ট কৰি দিব, 7টা সংখ্যা আছিল দেখা পাইছে আপোনালোকে এই 7টা সংখ্যা ইয়াত পেষ্ট কৰি চাৰ্চ কৰি দিব। চাৰ্চ কৰি দিয়াৰ লগে লগে আপোনালোকৰ কিমান পে'মেণ্ট এতিয়ালৈকে আহিলে আৰু কিবা পে'মেণ্ট প্ৰচেছিং হৈ আছে নেকি, যদি পাবলৈ থাকি গৈছে তেতিয়াহ'লে কি হৈ আছে, সেইটো পেণ্ডিং আছে নে প্ৰচেছিং আছে, এনে গোটেইখিনি আপোনালোকে চাব পাৰিব। এতিয়ালৈকে কিমান পে'মেণ্ট আপোনালোকে লাভ কৰিলে সেইখিনি চাব পাৰিব। আৰু লগতে আপোনালোকে যিখিনি নতুনকৈ লিষ্টত নাম আহিছে তেওঁলোকে লিষ্টটো চাবলৈ হ'লে মই দেখাইছোঁ ফাৰ্ষ্ট এই আপোনালোকে বেনিফিচিয়াৰী ষ্টেটাছত গৈ পেলাই আপোনালোকে মই কোৱাৰ ধৰণে ডিষ্ট্ৰিক্টখনৰ ওপৰত ক্লিক কৰি পেলাই আপোনালোকে নিজৰ নামটো আছেনে নাই লিষ্টত চাই ল'ব পাৰিব। যিখিনি মানে ফাৰ্ষ্ট এবাৰ এপ্লাই কৰিছে 2.0ত তেওঁলোকে তেনেধৰণে নিজৰ নামটো চাই ল'ব পাৰিব। এনেধৰণে আপোনালোকে লিষ্টটো চেক কৰিব পাৰিব আৰু লিষ্টটো চেক কৰাৰ পাছত আপোনাৰ কিমান পে'মেণ্ট আহিছে, তেতিয়া কি কি হৈ আছে গোটেইখিনি আপোনালোকে চেক কৰিব পাৰিব। মই দেখাই দিলোঁ আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে, নিশ্চয় সকলে ধৰিব পাৰিছে। যদি কোনোবাই যদি কিবা কনফিউজ আছে বা কিবা বুজি পোৱা নাই তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰিব আৰু যদি কিবা জানিব লগা থাকেও তেতিয়াও আপোনালোকে কমেণ্ট এটা কৰি থৈ যাব। আপোনালোকক নেক্সট ভিডিঅ'ৰ জৰিয়তে হওক বা মই কমেণ্টৰ ৰিপ্লাইৰ জৰিয়তে আপোনালোকক গোটেইখিনি কথা বুজাই দিবলৈ চেষ্টা কৰিম। আজি ভিডিঅ'টো ইমান আছিল, আপোনালোকে এইখন দেখাই দিব চেষ্টা কৰোঁ। আৰু এটা কথা কওঁ যে আপোনালোকে অৰুণোদয় আঁচনি 2.0 বহাগ বিহুৰ পৰা আপোনালোকে পে'মেণ্ট লাভ কৰিবলৈ সক্ষম হ'ব, অৰ্থাৎ এপ্ৰিলৰ 10 তাৰিখৰ পৰা আপোনালোকে পে'মেণ্ট লাভ কৰিব। এপ্ৰিলৰ 10 তাৰিখৰ পৰা অৰুণোদয় 2.0 আৰু অৰুণোদয় প্ৰথমৰ যিখিনি নাম অন্তৰ্ভুক্ত হৈ আছে অলৰেডি, মানে যিখিনি পে'মেণ্ট পাই আছে অলৰেডি সেইখিনিও আৰু এতিয়া অৰুণোদয় 2.0 যিখিনি অন্তৰ্ভুক্ত হৈছে নতুনকৈ সেইখিনি গোটেই নতুন আৰু পুৰণা গোটেইখিনি মিলাই পেলাই এপ্ৰিলৰ 10 তাৰিখৰ পৰা সকলো একাউণ্টত পইচা যাবলৈ আৰম্ভ কৰিব। এপ্ৰিলৰ 10 তাৰিখৰ পৰা সকলোৱে লাভ কৰিব। আৰু আপোনালোকৰ হাতত মাৰ্চৰ মাহটো আছে, মাৰ্চৰ মাহটো আপোনালোকে যোৱা পাছতে এপ্ৰিল মাহৰ পৰা আপোনালোকে পে'মেণ্ট লাভ কৰি গৈ থাকিব, অৰ্থাৎ অহা মাহৰ পৰা আপোনালোকে পে'মেণ্ট লাভ কৰিবলৈ সক্ষম হ'ব। আপোনালোকৰ বাবে এটা খুবেই এটা মজা খবৰ আপোনালোকক দি দিলোঁ আজি আমাৰ ভিডিঅ'ৰ জৰিয়তে। আপোনালোকে যদি চাই ভাল পালে এটা লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলোকে আমাৰ ভিডিঅ' যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব যাতে সকলোৱে কথাখিনি জানিব পাৰে। আৰু প্ৰথম আহিছে যদি আমাৰ চেনেলত ছাবস্ক্ৰাইব কৰি কাষত থকা বেলেগটো প্ৰেছ কৰি অল কৰি ল'ব। থেংক ইউ।